হেই গাইজ, গুড মৰ্ণিং সকলোকে 75th ইণ্ডিপেণ্ডেন্স ডে কাৰণে শুভকামনা। লগতে ময়ো আজি মানে ফ্লেগ হোষ্টিং চেৰিমনিত গৈ আছোঁ, কাৰণ আপোনালোকৰ কাৰণে বহুত দিনৰ ভিডিঅ' বনাব পৰা নাই অকণ ব্যস্ততাৰ কাৰণে। তো আজি ভাবিছোঁ আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাওঁ, নিজেও এটা স্মৃতি বনাই ৰাখোঁ ইণ্ডিপেণ্ডেন্স ডে বুলিয়ে। অকণমান এথনিক পিন্ধিছোঁ, বহুত বেয়া পাওঁ তথাপিতো কি কৰিম আৰু, আজি দিনটো যিহেতু সুবিধা পাইছোঁ পিন্ধিবলৈ। তো এতিয়া 7:30 মানে হ'ল, মই যাম ৰামপুৰলৈকে, তাত আপোনাৰ ফ্লেগ হোষ্টিং চেৰিমনি আছে আৰু কিবা কিবি আয়োজন কৰা হৈছে, গোটেইবোৰ দেখুৱাব চেষ্টা কৰিম আপোনালোকক। আৰু লগতে বহুত দিনৰ পৰা ভিডিঅ' বনোৱা নাই, মই বহুত কমেণ্টো পাইছোঁ যে কিয় ভিডিঅ' বনোৱা নাই, অকণ ব্যস্ততাৰ মাজেৰে মানে সময়টো মিলাব পৰা নাছিলোঁ, বাট এইটো ভুল আছিল। এতিয়া মই পাৰিলে ৰেগুলাৰ ভিডিঅ' বনাওঁ আপোনালোকৰ কাৰণে, চ' প্লিজ ষ্টে টিউন্ড। আৰু আগলৈ কি কি হৈ আছে মই গোটেইবোৰ দেখুৱাই আছোঁ। 20 minutes later আশা কৰোঁ সকলোৱে এইখিনি সময়ত আপোনালোকৰ জেগাই জেগাই গৈ পেলাই জাতীয় পতাকা উত্তোলন কৰিবলৈ খুব ৰেডি হৈ আছে। তো আমাৰ ইয়াতো ফ্লেগ হোষ্টিং হ'ব আৰু, এতিয়া আপোনাৰ বাজিল 4:30। তো ময়ো মানে অকণমান নিজৰ কামৰ মাজতে তাত ওলাই গৈ পেলাই ধুনীয়াকৈ ফ্লেগ হোষ্টিংটো দেখুৱাম আপোনালোকক, কি কি আয়োজন কৰা হৈছে এইবোৰ গোটেইবোৰ দেখাম। তো তেতিয়ালৈকে আপোনালোকেও ছেফ হৈ থাকিব, ফ্লেগ হোষ্টিং কৰিব। জয় হিন্দ। তো এতিয়া আমাৰ BIS টীমটোৱে, যিজন আমাৰ ছিকিউৰিটি চম্ভালে, তেখেতসকলে বঢ়িয়াকৈ ফ্লেগটো ৰেডি কৰি আছে, অকণমান ফুল চুল দিছে আৰু ইয়াতে আমাৰ উদযাপন কৰা হ'ব, বঢ়িয়াকৈ আয়োজন কৰিছে তেখেতসকলে। এই চাওক, এতিয়া ধুনীয়াকৈ ফুলবোৰ সামৰি লৈ পেলাই ধুনীয়াকৈ পতাকাখন জাপি দিব। আপোনালোকক মই এই প্ৰচেছটো দেখাম, বহুতে জানে চাগে কেনেকৈ ফ্লেগ এটা জাপি পেলাই ওপৰত ৰাখিব লাগে, তথাপিতো মিজাও নকৰোঁ দেই, মই নেজানো, ময়ো আজি চালোঁ আৰু লগতে আপোনালোকক দেখুৱালোঁ পতাকাখন কেনেকৈ জাপি পেলাই ওপৰলৈ টানি দিয়া হয়, যাতে আপোনাৰ যেতিয়াই ৰছীটো টানা যায় ধুনীয়াকৈ ফ্লেগখন খুলি যায় আৰু। তো প্ৰচেছটো চাই লওক আপোনালোকে আৰু লগতে মিউজিকটো এনজয় কৰক। আমাৰ দাদাহঁতো পুৰা ৰেডি ফ্লেগ হোষ্টিঙৰ কাৰণে পেৰেড কৰিবলৈ।
75তম স্বাধীনতা দিবসৰ সকলোকে উলগ জনালোঁ। লগতে যিসকলে মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব চেনেলটো। এতিয়ালৈকে ভালদৰে থাকক। জয় হিন্দ।